হাই হেল্ল' বন্ধু বান্ধৱীসকল, লগতে ভাইটি ভণ্টী খুৰা খুৰী ককা আইতা সকলোকে সামৰি লৈ মানে মোৰ অসমবাসী মৰম চেনেহলৈ সকলোকে গুড মৰ্ণিং জনাই আজিৰ ভিডিঅ' আৰম্ভণি কৰিবলৈ লৈছোঁ। জয় আই অসম। আশা কৰোঁ আপোনালোকে সকলোৱে ভালে আছে আৰু মই ভালে আছোঁ, আৰু সেইকাৰণে অন্য এটি ভিডিঅ'ৰ মাজলৈ পুনৰবাৰ আপোনালোকৰ দেখা হ'লোঁ। কোন হয় আমি? মই আমি তই তুমি ঈশ্বৰ চকুত সকলোৱে একেই। হয়তো কাৰোবাৰ বৰণ ক'লা, কাৰোবাৰ বৰণ বগা, আৰু কাৰোবাৰ যদি টকা আছে, কাৰোবাৰ যদি টকা নাই। চ' এই সোণালী বুকুত হাঁহি ধেমালিৰে সুখে দুখে পাৰ কৰিব পৰাটোৱে হ'ল মানুহৰ সুখৰ জীৱন। আৰু বেছি কথা পাতি নাথাকোঁ বন্ধুসকল, আজি মই যাব ওলাইছোঁ গুৱাহাটীলৈ, আৰু গুৱাহাটীৰ পৰা ক'ত যাওঁ ক'ত নাযাওঁ ডিচাইড হোৱা নাই, যিহেতু মই এঠাইত থাকি খুব বেয়া পাওঁ। আৰু চাওকচোন বন্ধুসকল, এটা ধুনীয়া লোকেশ্যনত, আৰু এনেদৰে মোৰ এইফালে টাইগাৰ 0.1 ৰেডি হৈ আছে যাবৰ কাৰণে, এইফালে সাজু পূৰা। আৰু এতিয়া এনেদৰে লোকেশ্যনত, তেনেহ'লে বন্ধুসকল গৈ থাকোঁ, পলম নকৰোঁ নহয় জানো? ৰবা, যোৱাৰ আগতে এটা কথা শুনকচোন বন্ধুসকল, যোৱাৰ আগতে কোনোবা যদি নতুন বন্ধু চাই আছে চেনেলটো ছাবস্ক্রাইব কৰি দিব, যদি ভিডিঅ'টো চাই ভাল পাইছে লাইক কৰি দিব, লগতে শ্বেয়াৰ কৰি দিব, লগতে আপোনালোকৰ মতামত দিবলৈ একেবাৰে নেপাহৰিব। আৰু এনেদৰে টাইগাৰ 0.1 ষ্টাৰ্ট দিলোঁ। আৰু বন্ধুসকল, মোৰ বাইকৰ ইয়াতে ৰেড ছিগনেল দেখুৱাই আছে, চাওকচোন তেল সোমাব লাগিব। আৰু এতিয়া মই বৰ্তমান আছোঁ আমচৈ পাৰ হৈ আহিলোঁ, আৰু এয়া হ'ল নেলি চাগে এইডোখৰ ঠাই, ইমান সঠিককৈ নাজানো। আৰু এয়া গোটেই অৰণ্য আৰু পুৰা জংঘল, আৰু গৈ থাকোঁ আৰু লাহে লাহে গুৱাহাটীলৈ আগবাঢ়ি যাওঁ। দাদা 500 টকা দিবচোন। ফাইনেলি বন্ধুসকল, মোৰ টাইগাৰ 0.1 অকণমান তেল সোমাই ল'লোঁ, আৰু এতিয়া তেল নাছিলে চ' তেল সোমাই ল'লোঁ, এতিয়া টেনশ্যন নাই। আৰু এতিয়া গৈ থাকোঁ লাহে লাহে।
আহি বন্ধুসকল, এটা ধুনীয়া লোকেশনত আহি পাইছোঁ আৰু আপোনালোকক এটা ধুনীয়া চিনেমেটিক শ্বট এটা দেখুৱাম, চাই থাকিব। বন্ধুসকল, 6:30 বজাত ঘৰৰ পৰা ওলাইছিলোঁ আৰু আহি আহি এইডোখৰত অকণমান ৰলোঁ, ভাগৰ লাগিছে আৰু খুব ৰাতিপুৱা আহিছোঁ, ঠাণ্ডা খাইছোঁ অকণমান, একো নাই, অকণমান এইগাতে ৰেষ্ট লৈছোঁ আৰু আৰু মোৰ ইয়াতে ধুনীয়া কৰি টাইগাৰক ইয়াতে থৈ দিছোঁ। আৰু বন্ধুসকল, এতিয়া ৰেষ্ট লোৱা হৈ গ'ল আৰু গৈ থাকোঁ গুৱাহাটীলৈ আৰু মই মোটামুটি যোৰাবাটৰ ওচৰা ওচৰি আহি পাইছোঁ আৰু বেছিটো নালাগে আৰু চাগে 15 মিনিটমান গ'লে যোৰাবাট পামগৈ আৰু গুৱাহাটীলৈ পাওঁতে আৰু 1.5 ঘণ্টামান লাগিব। তেনেহ'লে ব'লক গৈ থাকোঁ আগলৈ। এনেদৰে আহি আহি বৰাগাঁও পাৰ হৈ গ'লোঁ আৰু বৰাগাঁও পোৱাৰ আগে আগে এয়া বাইদেউ এটা লগ পাইছোঁ, মানে স্কুটি, এই মোৰ সন্মুখত যিটো স্কুটি চলাই আছে এনেকুৱা স্পীড চলাই আছে বাইদেউ, মোটামুটি 65-70 এনেদৰে চলাই আছে। মই বহুত দূৰৰ পৰা লক্ষ্য কৰি আছোঁ, মোতকৈ এনেকৈ স্পীড চলাইছে নহয় কৈ লাভ নাই, মানে ক'ৰবাত যাব লগা আছে চাগে, তথাপিও মহিলা মানুহ ইমান স্পীডত চলা মানে ঠিক নহয়, পুৰা 60-70 এনেকৈ স্পীডত চলাইছে। আৰু আহি আহি বন্ধুসকল আদাবাৰী আহি পালোঁ আৰু আদাবাৰী আহি ভাত পানী খাই ল'লোঁ। ভাবিছিলোঁ শ্বিলঙলৈ যাম বুলি, কিয় নগ'লোঁ, কি কাৰণত নগ'লোঁ আপোনালোকক আদাবাৰীত গৈ জনাই আছোঁ আৰু ব'লক গৈ থাকোঁ। এতিয়া দাড়ি চাৰি দীঘলে হ'ল আৰু ইমান ক'লা ক'লাকে উঠিছোঁ, মোৰ আছে নাই আছে আৰু ফাইনেলি আগতে কাটিছিলোঁ, এইটো কেইদিনমান আগতে কাটিছিলোঁ, বেছি দিন হয় তই যে গেদা আৰু বন্ধুসকল এনেকা আদাবাৰীৰ পৰা আহি মাইহঁতৰ ঘৰত ভেটাপাৰা ল'লোঁ আৰু ভেটাপাৰাত খালোঁ দালোঁ, এতিয়া অকণমান টাইম ৰেষ্ট লওঁ, ৰেষ্ট লোৱাৰ পিছত পুনৰ যাত্ৰা আৰম্ভ কৰিম নগাঁৱলৈ। আৰু এইফালে কি মাৰি আছ দেখাই, একো কোৱা নাই, ৰাতিপুৱা যাবি, ৰাতিপুৱা এতিয়া নালাগে, আন্ধাৰ হ'ব এতিয়া, তাৰ কাৰণে আহিছো, নহ'লে নাহিলো হয় মানে কিবা এটা কাম আছে, যদি আহিছে সঁচাকে ৰখি দিয়ক, ৰখাটো নহ'ব বাৰু, কাম আছে। আৰু বন্ধুসকল অকণমান ৰেষ্ট লওঁ, ৰেষ্ট লৈ পিছত পুনৰ আজি যাত্ৰা আৰম্ভণি কৰিম। ৰবা কিবা হাই কেজি চলি আছে বোলে, আৰু লগতে মানে শ্বিলঙৰ যিকেইটা খাচী ছাত্ৰ সন্থা আছে তেখেতসকলে কিবা আন্দোলন কৰি আছে, চ' ভিনীয়ে মানা কৰি দিলে আহিব নালাগে, অকণমান ঠাণ্ডা পৰক, তাৰপিছত কেইদিন পিছতে আহিবা। আৰু চ' শ্বিলঙলৈ নগ'লোঁ, ঘৰৰ পৰা ওলাইছিলোঁ তালে টোপোলালৈ শ্বিলঙলৈ যাম বুলিয়ে মাক কৈছিলোঁ, মাক ক'লোঁ যোৱা বুলি, কিন্তু গুৱাহাটী গৈ ভিনীক ফোন কৰিলোঁ, ঠিক নাই মানে দূৰৰ ৰাস্তা, ফোন কৰি যোৱাটো ভাল, সেইকাৰণে মানে ভিনীক ফোন কৰিলোঁ। আৰু ভিনীয়ে ক'লে যাব আহিব নালাগে, কেইদিনমান পিছত আহিবি, এতিয়া বৰ্তমান গণ্ডগোল চলি আছে, কি হ'ব কি নহ'ব বাটত একো মানে ধৰিব নোৱাৰিম, বহুত দূৰত ৰাস্তা নহয় জানো, চ' শ্বিলং ট্ৰিপ কেঞ্চেল কৰি দিলোঁ আৰু মাহীহঁতৰ ঘৰত অকণমান সোমালোঁ ভেটাপাৰাত আৰু তাৰপিছতে তাতে ভাত পানী খাই ঘৰলৈ ওলালোঁ। ভাবিলোঁ অকণমান আহোঁতে আপোনালোকক দেখুৱাম আৰু গুৱাহাটীৰ ৰাস্তানো কিনো সদায় সদায় দেখাই থাকিম,
So, Nedio Halo Wondokal, our video visit Igoliano Goro, Bagoroso, our Azir video site, Canapale, Zudib Hal like a Wondokal. Like Kuidibo, comment box at comment Zonabo, Logot and Notun Bondo Kunwa did a size, Senator subscribe Kuidibo, our Azir Hokolke video is so.